नमस्कार मोर चेनेल सकलोक स्वागत जानाइछो पुनर एटी भिडिओ आपनलोकर माजले आहिछो आशा करू आपनलोके भाले आछे सुरक्षित आछे। तो आजि मोर आपनलोकर बाबे पुनर केजुमा मेखला चादर लै आहिछो आपनलोके आशा करू भिडिओटो सम्पूर्णको साबो कलम नकराके आमि भिडिओटो माजले जाउ बोलो। आजि प्रथम कापुर जुर आपनलोकले मिक्स कसर कापुर जुर आनिछो एइजुर होइछे कापुर जुर खुबे धुनिया बहुते संग्रह करिछे बहुत बेसि धुनिया क्वालिटी भल क्वालिटी सब एक इंटर मेखला खन मैं मिली देखा दी बहुत भल क्वालिटी तलर दीघल दीघलको फुल आज ब्लेक कलर और अपना रेड कलर सर फुल और ऊपरते खुला खुला बुटा आस बहुत धुनिया एने बुटा तो ऊल्ज बहुत धुनको एक ऊल् जो चांस ना और क्वालिटी बहुत धुनिया कपड़ो एन मेखला खन আৰু এইটো হৈছে ব্লাউজ পিসটো মাত্ৰ এটা পতি থাকিব বাকি সিম্পল হয় এটা ধুনিয়া ডিজাইন এটা আছে আপোনালোকে নিজৰ ষ্টাইলত হাতত বা পিঠিত দি লব পাৰে। এখন হৈছে ইয়াৰ চাদৰখন সেম ডিজাইনত মেখেলাত যেনেকৈ ফুল আছিলে তেনেকৈ দীঘল দীঘলকৈ ফুল আছে ৰেড কালৰ ফ্লাৱাৰ আছে আৰু গোটেই চাদৰখনত ফুলা ফুলা সৰু সৰু ব্লেক কালৰ বুটা আছে কোৱালিটি বহুত বেছি ভাল। আৰু এই কিটা হৈছে সাদৰৰ পতি কিটা খুবে মৰম লগা কাপোৰযোৰ আপোনালোকে লব পাৰে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা যদি লয় আপোনালোকে 3400ত পাব কোৱালিটি বহুত ভাল আৰু ফুলৰো একো প্ৰবলেম নাই। ইয়াৰ লগত এটা কথা কওঁ যদি আপোনালোকে ভিডিওটো চাই আছে ভিডিওটো লাইক কৰিব আৰু যোৱাটো ভিডিওত মই এটা গিভ আৱে ৰাখিছিলোঁ যদি আপোনালোকে এতিয়াও পাৰ্টিচিপেট কৰা নাই দেন আপোনালোকে পাৰ্টিচিপেট কৰিব পাৰে ডেসক্ৰিপচনত আৰু লগতে মই আই বাটনত দি দিম लिंक तो दी दी अपना लुके तात गए पार्टिसिपेट करिब पारे। कलेक्शन है खूबे धुनिया गर्जियस एजो कपड़ मरम लगा कपड़ सौ अपने होल ओवर वर्क आसे एखन होइसे मेखेला खन एखन मेखेला क्वालिटी बहुत भल मिक्स पाठर आरु होरु होरु को गोल्डन बुटा आसे गुटे कपड़ जो गोल्डन वर्क आसे बर्तमान गोल्डन बहुत चलिसे एकटा डांगोर डांगोर बुटा आसे आरु एकटा साइड पटी होय डांगोर डांगोर को छटा साइड पटी आसे आरु गुटे मेखेलाखन एनेको फुल आसे ऊपर मयूर फुल आसे बहुत धुनिया आरु एतो पिछल आपनके सब पारे बहुत धुनिया काम होय। एखन सादर सादरखन होल ओवर डिजाइन आसे हेवी आपनलोके बियात पार्टी सकलो जगत पिन्हिबो पारे खुबे कम दामत आपनलोके एतो गर्जियस कापुर पाबो पारे ये कपड़जोर आपलोके आज आम लगे मात्र 1600ত পাবো সাউ কিমান ধুনিয়া কাপড়জোর হেভি কাপড় গুটে কাপড়জোর মাঝত ডাঙৰ ডাঙৰকৈ পলসি বুটা আছে আৰু গুটে কাপড়জোর এক লাইন ময়ূর আছে যথেষ্ট আহল বহল কাপড় আৰু এটো হৈছে ব্লাউজ পিস হেভি ব্লাউজ পিসৰ সৰু সৰুকৈ বুটা আছে ডাঙৰ পিস সকলো সাইজৰ মানুহৰ কাৰণে হ'ব খুব ধুনিয়া মৰম লগা কাপড় আপোনালোকে লব পাৰে যদি আপোনালোকে লব পাৰে তেন্তে এই স্ক্রিনশট লৈ লওক আৰু ডেসক্রিপচনত থকা ফোন নম্বৰটো আপোনালোকে মোক WhatsApp কৰিব লগতে স্ক্রিনটো হয়তো নম্বৰটো উলাই থাকিব চাই লওক। নেক্সট কাপোৰযোৰ নুনি কাপোৰ আনিছোঁ খুবেই ধুনীয়া সকলো ঠাইলৈ পিন্ধি যাব পৰা এখন হৈছে চাদৰখন হেভি হয় চাদৰখন पलसी बुटा आसे मिन गोल्डेन कलर गुना वर्क है लगते हट पिंकर आसे आरु एनेको माजे माजे डांगर गेरो डिजाइन नहय किन्तु गेरो डिजाइन टाइप माजे माजे तेनेकवा दिया आसे आरु माज भागत होरु होरु बुटा एतु न्यू कलेक्शन साधारणते माजते गेरो पड़े किन्तु एतु माज भागत ए होरु होरु पर बुटाखिनि पड़िबो गुना वर्क आसे आरु हट पिंक आरु साइडर तलर खिनि
সকলো ফালে এনেকুৱা ডাঙৰ ডাঙৰ বুটা মাজতে এটো ডিজাইন থাকিব আৰু এইকেইটা চাওক আপোনালোকে কিমান ধুনীয়া গুণা ৱৰ্ক কৰা আছে আৰু এইডোখৰ লাষ্টত আপোনালোকে দহি কৰাৰ আগত আঁচলটোত বহুত ধুনীয়াকৈ গুণা ৱৰ্ক আৰু পিংক কালাৰ ফুল কৰা আছে যথেষ্ট মৰম লগা কাপোৰ আৰু এইখন কাপোৰযোৰৰ মেখেলা সেম ডিজাইনৰ মেখেলাখনত ফুল আছে একেটা ডিজাইনত তলৰ ভাগত ডাঙৰকৈ আছে আৰু এইকেইটা হৈছে ছটা ছাইড পটি আৰু এইটো ব্লাউজ পিচ চিম্পল হ'ব ব্লাউজ পিচ মাত্ৰ এটা পটি থাকিব তো এই কাপোৰযোৰ যদি আপোনালোকে লয় তেতিয়া এতিয়াই স্ক্ৰীনশ্বট মাৰি লওক মাত্ৰ 1800ত আপোনালোকে ল'ব পাৰিব কাপোৰযোৰ এযোৰ পলিপাটৰ কাপোৰ লৈ আহিছোঁ লগতে জহাওঁ যিসকলে ভিডিঅ'টো চাই আছে তেওঁলোকে ধন্যবাদ আৰু যদি আপোনালোকে নতুন মানে প্ৰথমবাৰৰ বাবে চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক কিন্তু ধুনীয়া ধুনীয়া কাপোৰ আছে বহুত কম দামী কাপোৰো আছে লাষ্টলৈ শেষলৈ আপোনালোকে 500তো বহুত ধুনীয়া কাপোৰ পাব চ' চাই থাকক নেক্সট কাপোৰযোৰ এইযোৰ চাওক পলিপাটৰ খুবেই মৰম লগা এযোৰ কাপোৰ ভাল কোৱালিটিৰ পলিপাটৰ কাপোৰ এইকেইটা হৈছে ছাইড পটি য়েল্ল'ত আপোনাৰ গ'ল্ডেন ৱৰ্ক আছে গুণা ৱৰ্ক আছে সেইকাৰণে ইমান জিলিকা নাই কিন্তু আপোনালোকে কেমেৰাত যেনেকুৱা দেখিছে তাতোতকৈ বহুত ধুনীয়া এইটো হৈছে আঁচল আপোনাৰ কলচীকুটাৰ মাজতে মিনা কৰা আছে গ্ৰীণ আৰু ব্লু কালাৰ আৰু গোটেই চাদৰখনত সৰু সৰুকৈ বুটা আছে ব্লু আৰু গ্ৰীণ কালাৰ লগতে মাজতে এটা এটা কলচীও আছে এখন হ'ল চাদৰখন এই কাপোৰযোৰ আপোনালোকে যদি লয় আপোনালোকে মাত্ৰ 800ত লাভ কৰিব ইয়াৰ ব্লাউজ পিচটো হেভি হয় এখন হৈছে মেখেলাখন চাওক ছেইম ডিজাইনৰ মেখেলাখন আছে তলচী আছে গ্ৰীণ আৰু ব্লু ফুল আছে মাজত মিনা কৰা আছে আৰু ব্লাউজ পিচটো আপোনাৰ গুণা ৱৰ্ক আছে সম্পূৰ্ণ হেভি গুণা ৱৰ্ক হয় বহুত ধুনীয়া লগতে এটা ছিংগল পটি থাকিব ডিজাইন দিবৰ কাৰণে তো কাপোৰযোৰ ল'ব পাৰে আপোনালোকে যদি পচন্দ কৰিছে এতিয়াই স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব কাপোৰযোৰ কটন ঘিতা কাপোৰ গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক যিহেতু গৰম দিন আহিছে ভাবিলোঁ আপোনালোকলৈ কটন টাইপৰ কাপোৰো আনো এইযোৰ এযোৰ ঘিচা কাপোৰ কটন ঘিচা হয় পিন্ধি খুবেই আৰাম লাগিব চিম্পল কাপোৰ আপোনালোকে অফিচ ডিউটি স্কুল সকলোলৈ পিন্ধি যাব পাৰিব চব কাপোৰযোৰ খুবেই মৰম লগা এইযোৰ আপোনাৰ ৰেড কালাৰত আছে আৰু তলত চিম্পলকৈ এনেকৈ ফুল কৰা আছে ডিজাইন কৰা আছে আৰু এইখন হ'ব চাদৰখন দেখাত ইমান ধুনীয়া নালাগিলেও পিন্ধিলে বহুত ধুনীয়া লাগে ইয়াত এখন লাগে অলৰেডি ডিজাইন কৰি থোৱা আছে ছাইডত এনেকৈ আৰু এইটো হ'ব আঁচলটো চিম্পল হয় কাপোৰযোৰ আৰু কোৱালিটি বেষ্ট হয় আৰু ইয়াৰ বহুতকেইটা কালাৰ আছে মই ফটো দি দিম সকলো কিযোৰ কাপোৰ মেলি থাকিলে বহুত টাইম লাগিব সেইকাৰণে ভিডিঅ'টো দীঘল হ'ব চ' মই এযোৰ দেখাই দিছোঁ বাকীখিনি আপোনালোকক ফটো দি দিম এই কাপোৰযোৰ ভিডিঅ'টো ইমান সময় কাৰণে চাই থকাৰ কাৰণে সকলোকে ধন্যবাদ এতিয়া লৈ আহিছোঁ আপোনালোকৰ বাবে শেষৰ কাপোৰযোৰ খুবেই ধুনীয়া মৰম লগা গৰমত পিন্ধি বহুত আৰাম লাগিব মাত্ৰ 500ত আপোনালোকে এই কটন কাপোৰযোৰ লাভ কৰিব পাৰে সৰু সৰুকৈ বহুত ধুনীয়া ফুল আছে চাওক কাপোৰযোৰ মই পটিটো কৰি থোৱা আছে চাওক কিমান ধুনীয়া এটা পটি আৰু পিয়'ৰ কটন হয় আপুনি ক'তো নাপাব ইমান কম দামত পিয়'ৰ কটন বহুত ধুনীয়া আৰু গোটেই চাদৰখনত এনেকৈ ফুল আছে মাজভাগতো বুটা আছে এখন হ'ব মেখেলাখন ছেইম ডিজাইনৰ ছেইম কালাৰৰ আৰু এইটো হ'ব ইয়াৰ ব্লাউজ পিচ ইমানেই আছিল ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ পুনৰ জনাওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে যোৱাটো যদি কিভাৱে পাৰ্টিচিপেট কৰা নাই তেন্তে এতিয়াই পাৰ্টিচিপেট কৰিব থেংক ইউ বাই বাই